অপৰাজিত স্বামী দেৱগুণে মত্যলৈ কৰিলে গমনে যাওঁ ময়ো যাওঁ ব্ৰহ্মলোকত কৰোগৈ আশ্ৰয় গ্ৰহণে নতুন দৈত্যৰ হাতত মিলিব বিপদ কলৈ যোৱা ইন্দ্ৰাণী হসি চোৱাচোন আজি কোন বিদ্যমান তোমাৰ সন্মুখত হ'ব দৈত্য কিয় অমৰাৱতী কৰি আক্ৰমণ ভংগ কৰিছ দেৱতাৰ শান্তি কিবা দুখে অপৰাধী দেৱতা আজি নাই অপৰাধী নোহোৱা তুমি অপৰাধী অতি দেৱতা দৈত্যৰ পাশত নানান চালনা কৰি অমিত পানৰ পৰা বঞ্চিত কৰি স্বৰ্গ সুখৰ পৰা অকলে ইতিহাস গঢ়িছে দেৱতাই তাৰেই আজি পুৰস্কাৰ প্ৰদানিছে এই দৈত্যপতি সম্বৰাসুৰে অৱশ্যে তোমাৰ সেই সুন্দৰী নাৰীৰ লগত তৰ্ক যুদ্ধই শোভা নকৰে আহা দেৱী এই সম্বৰাৰ হৃদয়ৰ শূন্য স্থানত কৰাহী পূৰণ পৰস্তি কৰফিনা লজ্জা তোৰ নাই নে সমুলি লজ্জা লজ্জা তোমাৰ হেন দেখিলে সুন্দৰী নাৰী লজ্জা সংকাৰ অন্তৰৰ পৰা দূৰ হৈ যায় আহা দেৱী কামান নলে দগ্ধ আজি দৈত্যৰ জীৱন এতিবাৰ দিয়া মোক স্নেহালিংগন অনাৰ্য ঘূৰি পাব বিচাৰো ইন্দ্ৰাণী হসি তোৰ সেই পপীয়া মুখত মই শতবাৰ কৰ পদাঘাত তোৰে মুখত তোৰে মুখত কৰা দেৱী পদাঘাত কৰা তোমাৰ সেই পদাঘাতে স্পৰ্শ লাভ কৰিম হুকুমল চৰণ যুগলৰ সঁচাকৈ নীলজ্জ পৰ্বতই জগতৰ মাজে স্তব্ধ অহংকাৰী অৰ্থত নাৰী চাওঁ আজি তোক কোনে ৰক্ষা কৰে এই সম্বৰাসুৰৰ পৰা ৰক্ষা কৰা আরে ভুলি আছে শ্রেণী সম্পা ও মেহলি আছে পাহি আরে নাচি আছে যৌবন কয় না থাকো কেন করি আরে ফুলিয়া God পলাবাহতি ৰবা অতে
আরে যুদ্ধ যাত্রা কৰিছনে অযোধ্যাৰ জন আরে হাতে ধৰু শৰলয়া